키시리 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 오후 ৰক্ষা আজিলে বাচিলো যেনে তেনে ইয়াত নহ'ব বাহিৰত কাটি আহিব লাগিব বিৰু ঐ বিৰু বিৰু ঐ হুলি নেকি ঐ বিৰু ঐ মাতি আছো শুনা নাই কি হ'ল এনেকুৱাকে বাগৰ দি আছো দিন দুপৰতে এই ৰমলাজনীৰ কথাকে ভাবি আছো অ তই খাটাং পগলা হলি বুজিছ সেই মতা যেন লগা মাইকীটোৰ কথা ভাবিবলৈ তোৰ কিহে পাইছে কচোন ভাবিব লগা হৈছে সেইকাৰণেহে ভাবিছো মানে মানে মই ক'লে জানো তই বিশ্বাস কৰিবি এ কি হ'ল তই কোন আগতে ৰমলাজনী মাইকী নহয় নেকি নহ'লে কি মতা নেকি মতাও নহয় মাইকীও নহয় তেনেহ'লে কি শিবিধেই নেকি শিবিধ মানে এবিধ নেকি ঐ তোৰ মোৰো গণ্ডগোল হৈছে বুজিছ কি গাইছ এইবোৰ ঠিকেই গাইছো ঐ মাইকী মানুহৰ দাড়ি গজা ক'ত দেখিছ ঐ তাৰোপৰি সেইজনীৰ ভৰি দুখন দেখিছ নে নাই ভৰি দুখন অ কি হ'ল ঐ মতা মানুহৰ ভৰিৰ নিচিনা ক'লা ক'লা দীঘল দীঘল নোমেৰে ভৰি আছে কি ক'লা ক'লা নোম বিশ্বাস হোৱা নাই নহয় আচৰিত আচৰিত হ'ব লগা একো নাই বুজিছ মই ভবাটোৱেই সঁচা মাইকেলে এইবোৰ কথা জানেনে বাৰু কেনেকৈ কবি এতিয়া হয়তো জানিবও পাৰে তেনেহ'লে মাইকেলকে কথাটো সুধি চাওঁ নেকি ঐ নাই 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 এতিয়া নুসুধিবি সময় আহিলে চব সুধিম ঠিক আছে তাক এতিয়া বাৰু একো নুসুধো এইবোৰ বাদ দে বল ভাত হৈ গ'ল হা বল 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 হাম্মা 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 দুৱাৰ খোলা আছিল বাবে মই সোমাই আহিলো বেয়া নাপাব মাক কচম কি জিনিস বে এনেদৰে কি চাইছে মোক চিনি নাই পোৱা নহয় জানো ঠিকেই তোমাক আগতে মই লগ পোৱা নাই কোন বাৰু আপুনি মই ললি মই এইখন ঘৰলৈ প্ৰায় আহি থাকো কিন্তু আগতে আপোনাক এবাৰো দেখা নাই মই ইয়াত আচলতে পাৰ্ট টাইমহে কৰো অ' হয় নেকি ঘৰৰ মালিক নাই নেকি তেখেত বৰ্তমান ঘৰত নাই নহয় কিবা এটা কামত বাহিৰলৈ ওলাই গৈছে ঠিক আছে তেতিয়াহ'লে মই পিছত আহিম এই ৰবাচোন ৰবা ইমান লৰালৰি কিয় কৰিব লাগে নহয় মানে মোৰ সময়ৰ বৰ অভাৱ ইয়াত কাম নহ'ল যেতিয়া মই অইন কাষ্টমাৰ বিচাৰি যাব লাগিব কাষ্টমাৰ মই ঠিক বুজিব পৰা নাই মই আচলতে মানুহৰ ঘৰে ঘৰে গৈ বস্তু বিক্ৰী কৰোঁ কেনেকুৱা বস্তু বস্তু মানে এই বডি অইল ফেচ ৱাশ বডি স্প্ৰে আৰু বহুত কিবা কিবি তেতিয়াহ'লে মোকো দুটামান ক্ৰীম দিয়া না চোৱা না মোৰ হাত ভৰিবোৰ কিমান ক'লা তোমাৰ লগত মিলাবলৈ লাজেই লাগে বগা হোৱা টিপছ মোৰ লগত আছে নহয় বহাচোন তেতিয়াহ'লে কি আছে বগা হোৱা টিপছ চোৱাচোন তোমাৰ হাতখন ইমান বগা টিং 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 কি কৰিছে এইবোৰ টিপছে শিকিছো কি অসভ্য এই মানুহজনী ইমান কোমল মোৰ হাতখন যে ইমান টান কোমল টিং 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 দিয়াচোন মোকো টিপছ প্লিজ প্লিজ ইমান টান প্লিজ মোক টিপছ দিয়া দিয়াচোন মানুহজনী নহয় মানুহটো এই তই মোক বাহিৰৰ পৰা কাপোৰে কানিয়ে মাইকী দেখিছ ঠিকেই কিন্তু মোৰ ভিতৰৰ পুৰুষটো এতিয়াও জীয়াই আছে এইকণ সময়তে জেগাটো কেনেকুৱা লাগি গৈছ দেখুৱাইছা
খিচিৰি সহযোগ কৰিলে আমুল আইডিয়া ফৰ জি ট্ৰান্সফৰ্মিং ইণ্ডিয়া বিংগো ইয়ামিটোছ চ' লাইট এণ্ড টেষ্টি ডেট ইউ কান ৰেচিষ্ট বাজাজ ভি ইয়াত আছে দেশখনৰ গৌৰৱ আৰু ভিভেল ছফ্টনেছ আৰু বুজাবুজি নহয়